সমষ্টি পুনৰনিৰ্ধাৰণৰ বিৰুদ্ধে দিল্লীলৈ যাব ঐক্যবদ্ধ বিৰোধী। জুলাই মাহত নিৰ্বাচন আয়োগক সাক্ষাৎ কৰাৰ লগতে সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব বিৰোধী দলসমূহ। শিৱসাগৰত প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰি সংবাদমেলত এই মন্তব্য ঐক্যবদ্ধ বিৰোধীৰ। লগতে অহা মাহত বৰাকলৈ গৈ ঐক্যবদ্ধ বিৰোধীয়ে বৰাকৰ জনতাৰ সৈতেও আলোচনা কৰিব সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ। উল্লেখযোগ্য যে শিৱসাগৰত অনুষ্ঠিত প্ৰতিবাদী কাৰ্যসূচীত কংগ্ৰেছ, ৰাজ্য দল, অসম জাতীয় পৰিষদকে ধৰি অংশগ্ৰহণ কৰে ১২টাকৈ বিৰোধী ৰাজনৈতিক দলে। একেলগে দেখিবলৈ পোৱা গ'ল বিৰোধী দলসমূহৰ নেতৃত্বক। বিগ ব্ৰাদাৰৰ ভূমিকা লোৱা কংগ্ৰেছৰ নেতৃত্বত শিৱসাগৰত মিলিত হ'ল ১২টাকৈ বিৰোধী দলৰ নেতৃত্ব। দিল্লীলৈ যোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰে নিৰ্বাচন আয়োগক সাক্ষাৎ কৰিব সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ। লগতে বৰাকলৈ যোৱাৰ কথা উল্লেখ কৰা হৈছে, সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বৰাকৰ জনতাৰ সৈতেও মত বিনিময় কৰিব বিৰোধী ঐক্য মঞ্চই। জুলাই মাহত নিৰ্বাচন আয়োগক সাক্ষাৎ কৰাৰ লগতে সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰো সিদ্ধান্ত গ্ৰহণ কৰে বিৰোধী দলসমূহে। সমষ্টি পুনৰনিৰ্ধাৰণৰ সমগ্ৰ প্ৰক্ৰিয়াটো ৰাজনৈতিকভাৱে উদ্দেশ্য প্ৰণোদিত। এই গোটেই খচৰা আৰু যিটো প্ৰক্ৰিয়া যিটো আৰম্ভ হৈছে, যিটো প্ৰচেছ আৰম্ভ হৈছে, ইয়াৰ আমি বিৰোধিতা কৰিছোঁ। আৰু 68% আহোম জনসংখ্যা থকা শিৱসাগৰৰ সমষ্টিটো তেওঁলোকে কমাই 27% কৰিলে। তাৰ লগে লগে শিৱসাগৰ এটা সমষ্টি নাইকিয়া কৰিলে। খিলঞ্জীয়া ভূমিপুত্ৰসকলক তেওঁলোকে গুৰুত্ব দিয়া নাই, ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰিব খোজা নাই। তেওঁলোকৰ যিবোৰ তথাকথিত ভোট বেংক, সেইবোৰক সুৰক্ষিত কৰিবৰ কাৰণে তেওঁলোকে উঠি পৰি লাগিছে। গতিকে আমি ইয়াৰ দুৰ্ঘূৰ বিৰোধী দিল্লীলৈ যাম, দিল্লী ইলেকশ্যন কমিশনক লগ কৰিম, বিৰোধী শিবিৰৰ ৰাষ্ট্ৰীয় নেতাসকলক আমি লগ কৰিম, তেওঁলোকক যাতে ৰাষ্ট্ৰীয় পৰ্যায়ত শক্তিশালী ৰূপত জনমত গঠন কৰিব পাৰে। কাৰণ আমাক যে অন্যায় কৰা হৈছে এইটো স্পষ্ট। বিভিন্ন বিৰোধী আমি দল আছো, আমাৰ লগত কোনো আলোচনা কৰা নাই, অসমৰ ৰাইজৰ লগত কোনো আলোচনা কৰা নাই। সমষ্টি বৃদ্ধি নোহোৱাকৈ ডিলিমিটেশ্যন কৰিব বিচাৰিছে, আৰু যিটো ডিলিমিটেশ্যনৰ ফলত অসমৰ বিভিন্ন ৰাইজৰ আজি মনত ক্ষোভ হৈছে, আৰু ইয়াৰ বিৰুদ্ধে আমি ইউনাইটেড অপজিশ্যন ফৰামে এটা সিদ্ধান্ত লৈছিলোঁ। বিভিন্ন অঞ্চললৈ আহি ৰাইজ আৰু ৰাইজৰ সংগঠনসমূহৰ লগত কথা পাতিম। সুৰাপান কৰি গাড়ী চলালে যাব লাগিব জেললৈ। পূৰ্বতকৈ গুৱাহাটীত অধিক কঠোৰ হ'ব পৰিবহণ বিভাগ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ নিৰ্দেশৰ পিছতে মহানগৰীত প্ৰশাসনৰ জৰুৰী বৈঠক। আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত আৰক্ষী প্ৰশাসনৰে বৈঠক পৰিবহণ বিভাগৰ। প্ৰতিখন জিলাৰ আৰক্ষীৰ শীৰ্ষ বিষয়াৰে আলোচনাত মিলিত পৰিবহণৰ শীৰ্ষ বিষয়াসকল। দুৰ্ঘটনা ৰোধ কৰিবলৈ গুৱাহাটীত দিনে নিশাই চলিব তালাচী অভিযান। সুৰা পাই চালকক নাকি লগাবলৈ ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰিছে মহানগৰ আৰক্ষী প্ৰশাসনে। এই বৈঠকত উপস্থিত থাকে আৰক্ষী আয়ুক্ত, উপায়ুক্ত, পৰিবহণ আয়ুক্তকে ধৰি শীৰ্ষ বিষয়াসকল। যদি সুৰাপান কৰি কোনোবাই গাড়ী চলায় সেই অকল জৰিমনাটো কথা নহয়, তেওঁ এৰেষ্ট হ'ব, এইটো লগতে লাইচেঞ্চখনো 3 ছমাহলৈ ছাছপেনশ্যন হ'ব, আৰু ইয়াৰ উপৰিও তেওঁ গোটেই নিশাটো আমাৰ পুলিচ প্ৰশাসনে কেছ ল'ব। অহাকালিৰ পৰা আমাৰ অভিযান আৰু ইতিমধ্যে চলি আছে, ব্যাপক ৰাত নিশাৰ ভাগতো চলিছে, দিনতো চলিছে। অহাকালিৰ পৰা আৰু বেছিকৈ আমাৰ অভিযান তীব্ৰতৰ হ'ব। আমাৰ যান বাহন আইন ভংগকাৰীৰ বিৰুদ্ধে নথি পত্ৰ যদি সঠিক নাথাকে, তেওঁলোকে যান বাহনৰ কৰ পৰিশোধ কৰা নাই বা সুৰক্ষিত যাতায়াত ব্যৱস্থাটো তেওঁলোকৰ ক্ষেত্ৰত দেখা গৈছে যে এইবিলাক মানুহে যান বাহন ব্যৱহাৰ কৰিছে কিন্তু যান বাহন আইনখন নামানি পথত যিকোনো ধৰণৰ গাড়ী চলাই আছে তেওঁলোকৰ ওপৰত এতিয়াৰ ক্ষেত্ৰত কিন্তু সুৰাপান কৰি আহিলে তেওঁ এৰেষ্ট হ'ব আৰু অকৰ্ডিংটো আইনমতে যিখিনি হয় সেইখিনি ব্যৱস্থা গ্ৰহণ।